হেল্ল' ফ্ৰেণ্ড মই আপোনাক ফ্ৰেণ্ড ৰঞ্জন পুনি থাকে আপোনাক স্বাগত জনাওঁ আমাৰ ইউটুব টেকি উৰিয়াশা ক' ফ্ৰেণ্ডছ আপোনাৰ মানে যদি কোনো জাগাৰু জমি কিন্তু কি আপোনাৰ কোনো ঘৰ কিন্তু ত' আপোনাৰ জানি থৈ যে আপোনাক তাৰ গোটেই পটা তিয়াৰী কৰিব পাৰি থাকে নিজ না ঠিক আছে যাওঁ আপোনাৰ কিুনাই জমি তাঁৰে যদি পটা অঁ কিৰে তথাপি আপোনাৰ আপোনৰ যি চেল ডিড আপোনাৰ জমি কি আপোনাক মি থাকে গোটেই চেল ডিড বা যাওঁক আপোনাৰ দস্তৱিজ বুলি কহ তাকে ধরিকি আপনার অনলাইন মাধ্যমে নিজ না গোটে পটা বা যা আপনার মিউটেসন ক্যুটেসন করেন নিজ না সেই জমি কিংবা ঘরকম ঠিক আছে তার প্রোসিজর কন র কত টঙ্কা আপনার দেওয়া বা কত টঙ্কা লাগবে সে বিষয়ে আজ আমি জাঁয়া এবং ডিটেল আপনার স্টেপ বাই টাপ আপ্লা করি দেখে যে কমিটিভাবে আপন মানে অ্যাপ্লা করবে গোটে জমি পটা পা ঠিক তহঁত আগুক বঢ়িয়া পূৰ্বৰ নিশ্চিতভাৱে আমাৰ চানেলু যদি আপোনাৰ সব্সক্ৰাইব কৰি নাথাকে ত'লে কৰি নিমন্তু তা সৈতে বেল নোটিকেশ্যন অন কৰি অল্ৰে ক্লিক কৰি নিকি ন এইভাৱ ভাৱেৰে ইনফৰ্মেটিভ জিনি গুড়িক আমাৰ এই চেনেল আপোনাৰ ভিডিঅ' মাধ্যমেৰে সবুবলৈ মিলুথিব যিবা কম্পুটৰ উপৰো ফ্ৰেণ্ডছ আমি আচিকি পহঁচা আমাৰ কম্পুটৰ স্কিনে ত যে কোনো গোটেই ব্ৰাউজৰ আপোনাৰ অপেন কৰি নেবেব কম্পুটৰ হ' কি মোবাইল হ'ত এই আপোনাক সৰ্চ কৰিব পাৰিবা ৰেভেন্যু ডিপাৰ্টমেণ্ট তো ওড়শা রেভেনউ ডিপার্টমেন্ট লেখিকি আপনার এটি সর্চ করত সর্চ কলাপরে আপনার সর্চ রিজল্ট সো করি যেমি মুঠি লিখিদি ওড়শা রেভেনউ ডিপার্টমেন্ট তাপরে আমি দেখা তো দেখুন বর্তমানে যে পেজটি খোলিকি এটি আপনার সেকেন লিঙ্কটা যে দেখো গভর্নমেন্ট অফ ওইশার তো এটি ওড়শা রেভেনউ সার্ভিসেস ডট এনআইসি সেকেন্ড লিঙ্ক উপরে ক্লিক করানু ত এটি ক্লিক কলাপরে আপনার যে অফিসিয়াল ওয়েবসাইটটি খোলিকি আসব যে হোম পেজ রয়েছে তো দেখুন বর্তমান খোলিকি আসারছি তো এর লিঙ্ক মুসক্রিপশন মধ্যে দেবি আপনার চাইলে ডায়রেক্ট এটি কি আসপার্বে ঠিক তাহলে এটি অনলাইন সরবিসেস রয়েছে গভর্নমেন্ট অফ ওড়শার এটি আপনার শো করছি তো এটি এপ্লা ফর মিউটেসন এপ্লায়ে ফর কনভরসন অফ এগ্রিকলচরা ল্যাণ্ড তাপরে এপ্লাই ফর ডেমোক্রেসন এন্ড এপ্লাই ফর পার্টিসন এইসব জিনিসগুলা এটি আপনার দেখা তো এটি আপনার মিউটেসন করি এপ্লাই ফর মিউটেসন উপরে সিম্পলি আপনার এটি ক্লিক করবে তো মু ক্লিক করছি তো অপ্লাই ফর মিউটেসন উপরে ক্লিক কলাপরে আমার গোটে ফর্মটি খোলিকি আস যাই এটি আপনার দেখুম অনলাইন আপ্লিকেসন ফুটেসন তাহলে এই ফর্মে প্রথমে আপনার আপ্লিকেনেট ডিটেলস ভরবা পড়ব তা আপনার কোণ কোণ এটি দেবে যেমন কি আপনার না আপনার যা না এপ্লাপ চাহ পটাটি তাঁর না এটি ভরবে তাপরে তাঁর বাপাং কনা কিংবা হসবেন্ড না ভরবে যা বি সেটাইটি সেটা এটি আপনার নেক্সট তা রিলেশন কোণ রয়েছে তো যা যা আপনার নাম দিয়ে ফাদর দেবে হসবেন্ড নাম দিয়ে হসবেন্ড বলে আপনার এটি সিলেক্ট করে এটি মুাদরি তো ফাদর সিলেক্ট করা তাপরে এনি অদর আপ্লিক্যেট থাকব যদি কে থে তাহলে ইয়ে করত যদি আপনার নিজ না হি করছেন দে আপনার এটি ক্লিক তাৰপৰা এতিয়া আপোনাক জেণ্ডৰ চিলেক্ট কৰিব আপোনাৰ এতিয়া মে' কিিমেল যা কিছু থাকিব জেণ্ডৰ কোনো চিলেক্ট কৰি নিচাৰপৰা আপোনাক আড্ৰেছ ডিটেইলছ দাবাই পাৰিব প্ৰথমে আপোনাৰ এই প্ৰেজেণ্ট আড্ৰেছ ভৰিবে আপোনাৰ ভিলেজ কিম যা থৈ এই ভৰন্তু নেক্সট আপোনাক আড্ৰেছ ভৰব পাৰিব ডিটেইল আড্ৰেছ যেমিত আপোনালোকৰ এট মানে আপোনৰ গানা তাৰপৰা পোষ্ট আপোনাৰ কেতিয়া আপোনৰ ভায়া ক'তা

ত পৰমানেণ্ট প্ৰেজেণ্ট আড্ৰেছ যা যদি আপোনাৰ পৰমানেণ্ট আড্ৰেছ সেইয়া ৰ'লে আপোনাৰ এই বক্স উপৰ টিক কৰোঁ আপোনাৰ সবুকি ডিটেইলছ অট'মেটিক ফিল আপ হৈ যাব ঠিক আছে দেখি পাৰ্চেৰে আপোনাৰ ভৰাপে পাৰিব ইমেইল আই ডি ঠিক আছে যদি আপোনাৰ ইমেইল আই ডি অঁ ভৰন্ত যদি ন নথ ত'লে কিছু প্ৰ'ব্লেম নাই মোবাইল নম্বৰ আপোনাক কম্পলছৰী এইবোৰ পাৰিব মোবাইল নম্বৰটি নিৰ্ভূলভাৱে এই আপোনাৰ দি দিয়ক নেক্সট আপোনাৰ মিউটেচন টাইপে এই ক্লিক কৰিলেক্ট কৰিব

টিকে প্ৰেছ হাৰিলা আপোনাক এই ডকুমেণ্ট নম্বৰটি ভৰবাই পাৰিব তিম্পী আপোনালোকৰ ডকুমেণ্ট নম্বৰ আপোনালোকৰ চেল ডিডে আপোনাক মিজিব যোন আপোনাৰ চেল ডিট ৰকুমেণ্ট নম্বৰটো দেখি পকাই দিয়া তাৰপৰা ডেট টি আপোনাৰ ৰেজিষ্ট্ৰেচন ডেট টি আপোনাৰ এই ক্লিক কৰিলেক্ট কৰি নিজিষ্ট্ৰেচন ডেট কেলেক্ট কৰি চাৰিলা দেখন্ত আপোনাক গোটেই জিনি দেখা চিঠি গোটেই পপ বাপ আছোঁ ডেট শুট বিফ'ৰ ফাৰ্ষ্ট নৱেম্বৰ দুই হাজাৰ অঠৰ মানে ফাৰ্ট নৱেম্বৰ দুই হাজাৰ অঠৰ পূৰ্ব যোনগুক ৰেজিষ্টৰ হৈছি সেইগুক হি আপোনাৰ পটা এপ্লাই কৰি পাৰিব আৰু বাকী তাক হ'ব নেকি ঠিক আছে তো আপোনাৰ ফাৰ্ট নৱেম্বৰ পূৰ্বৰ যোন সেইটাইপ্লাই কৰোঁ তিম্পি ডেট কু চিলেক্ট কৰিবে দেন ভেণ্ডৰ নেম্ৰে আপোনাৰ যিয়েবি বাকিচোন জমিটি সেই বিক্ৰেতা নামটি দিব পাৰিব তাৰপৰা ভেণ্ডি নেম্ৰে আপোনাৰ যিয়েবি কিন্তু যদি আপোনাৰ কিন্তু ত' আপোনাক না দে তাৰপৰা আপোনাক এইষ্ট্ৰিক চিলেক্ট কৰিব পাৰিব

তো আপোনাৰ প্ৰপৰ্টৰ যি ডেকিপন দে আপোনাৰ সেইটোৱে জিলা চিলেক্ট কৰিব আপোনাৰ যি ৰ তহচিল সেই তহচিলটো আপোনাৰ এই চিলেক্ট কৰিব পাৰিব নেক্সট আপোনাৰ যি মৌজা মানে যোন গাঁৱৰে আপোনাৰ জমিটি ৰ গাঁৱৰ না চিলেক্ট কৰিব পাৰিব নেক্সট আও বাকী জিনিছক সবু অট'মেটিক আছিল যাব তাতে আপোনাক খাটা নম্বৰ ভৰবাই পাৰিব মানে পটা নম্বৰ যোনটো কি খান নম্বৰ ৰ আপোনাৰ এইবাবে ଦେଇସାରିଲା ପରେ ଆପଣଙ୍କର ଏଠି ଯାହା ବି ପ୍ଲଟ୍ ଥିବ ସେଇ ଖାତା ନମ୍ବରରେ ସବୁଗୁଡ଼ାକ ଶୋ କରିଯିବ ଯଦି ଆପଣ ସବୁ ପ୍ଲଟ୍ର କିଣିଛନ୍ତି ସବୁ ପ୍ଲଟ୍ର ପଟା ବନେଇବା ପାଇଁ ଚାହୁଁଛନ୍ତି ତାହେଲେ ସିଲେକ୍ଟ ଅଲ୍ ଉପରେ କ୍ଲିକ୍ କରିବେ ଆଉ ଯଦି ଆପଣ ଗୋଟିଏ ହିଁ କରିବା ପାଇଁ ଚାହୁଁଛନ୍ତି ତାହେଲେ ଏଠି ଯେଉଁଟା ପ୍ଲଟ୍ ଥିବ ସେହି ପ୍ଲଟ୍ ଉପରେ ଆପଣ କ୍ଲିକ୍ କରିପାରିବେ ଠିକ୍ ଅଛି କରିସାରିଲା ପରେ ଦେଖନ୍ତୁ ଆପଣଙ୍କୁ ସେହି ପ୍ଲଟ୍ର ସବୁ ଡିଟେଲ୍ସ ଆସିଯିବ ପ୍ଲଟ୍ର କିସମ କ'ଣ ରହିଛି କେତେ ଏରିଆ ରହିଛି ଟୋଟାଲ୍ ଏରିଆ ସବୁ କିଛି ଆସିଯିବ ତା'ପରେ ଏଇଠି ଆପଣଙ୍କୁ ଟ୍ରାଞ୍ଜାକ୍ଟେଡ଼ ଏରିଆରେ ଆପଣ ଯେତେ ଜମି କିଣିଛନ୍ତି ଟୋଟାଲ୍ ଏରିଆରୁ ସେଇ ଜମିର ପରିମାଣ ଆପଣଙ୍କୁ ଦେବା ପାଇଁ ପଡ଼ିବ ଧରି ନିଅନ୍ତୁ ଆପଣଙ୍କର ଗୋଟେ ଏକର ଅଛି ସେ ଭିତରୁ ଆପଣ ଜିରୋ ପଏଣ୍ଟ ଟୁ ଏକର କିଣିଛନ୍ତି ତାହେଲେ ସେଇଟା ଏଠି ଆପଣ ଦେବେ ଦେଇ ସାରିଲା ପରେ ଅଟୋମେଟିକଲି ଆପଣଙ୍କର ହେକ୍ଟର ଆସିଯିବ ତା'ପରେ ଏଠି ଆପଣଙ୍କୁ କେପଚା ଭରିବା ପାଇଁ ପଡ଼ିବ ଯେଉଁ କେପ୍ଚାଟି ଆପଣଙ୍କୁ ଶୋ କରିଛି ଭରି ସାରିଲା ପରେ ଆପଣ ଏଠି ସେଭ୍ ଉପରେ କ୍ଲିକ୍ କରିବେ ତାହେଲେ ମୁଁ ସବୁ ଡିଟେଲ୍ସ ଚାଲନ୍ତୁ ଦେଇ ସାରିଛି ଦେନ୍ ଆମେ ଆଗକୁ ବଢ଼ିବା ଠିକ୍ ଅଛି আপনাটি আপনার এটি দেখিপার্থ সব ডিটেলস গুড়া অলরেডি ভরি সারিছি তো বর্তমানে সেভ উপরে ক্লিক করছি সেভ উপরে ক্লিক কলাপরে দেখুন আপনার নিকটে এইভাবে পেজ ওপেন হয়ে আসব যে আপনার গোটে ডকুমেন্ট অপলোড করা পড়ব কেন সেই ডকুমেন্ট না আপনার রেজিস্টার্ড সেল ডি ঠিক আছে আপনার যে রয়েছে এবং আপনার যে সেল ডি আপনার যেতবাল

তথি আপল'ড ডকুমেণ্ট উপল'ড হৈ যাব কিছু সময় আপোনাক ৱেইট কৰিবই পাৰিব ঠিক আছে তকুমেণ্ট অপলোড হৈ গেল আপোনাক পেমেণ্ট কৰিবই পাৰিব দেখোন পেমেণ্ট ডিটেইলছ আপোনাৰ আিমিত আপোনাৰ আপ্লিকেশ্যন ফি দশটা লাগুচি ডেমক্ৰেচন ফি আপোনাক কোডি টকা দাবী পাৰিব যিহেতু গোটেই প্লট যদি আপোনাৰ অধিক প্লট কৰিব প্লট পাই আপোনাক কোডি লেখাই দাবী পাৰিব তাৰপৰা স্পীড পোষ্ট ফি চিশ টকা য়ুজৰ ফি অশী টকা এই ভৰি ভাৱে আমাৰ ট'টাল দেৰশ টকা হৈছি যিহেতু গোটেই মাত্ৰ

আছিল চাৰিছে ঠিক আছে চ' ফ্ৰেণ্ডছ ইপূৰ্ণ প্ৰচেছ যে আপোনাৰ কেমি নিজৰ জমি পটা পাই আবেদন কৰবে নিজ না জমি পটা কোনো কৰি পাৰিব আপোনাক মেক্সমাম সাতদিন ভিতৰত ৰিজল্ট মিলি যাব আপুনি জলদি যাওঁ যদি এবিধ আপোনাক এপ্লাই কৰি নাহি তাহলে করে নিত যদি কিছু প্রবলেম আপনার ফেস করছেন এই প্রোসেস কলা বেড়ে তাহলে আপনার নিশ্চিতভাবে কমেন্ট বক্সে মধ্যে জনাইপারে নচেত আমার টেলিগ্রাম গ্রুপ রয়েছে যার লিঙ্ক ডেসক্রিপশন জয়েন সেটি আপনার সল্যুস প্রোভাইড করে দেবি ঠিক আছে তো আজপায়ে তো এত যদি আজের ভিডিও আপনার ইনফর্মেটিভ লাগি তাহলে নিশ্চিতভাবে লাইক করি সেয়ার করতু চ্যানেল করে নিবাদ